किचेनर आन एटा भिडिओ लई आपनालोक सकलोके स्वागतम जनाइछो। आजि मय आपनालोकले लई आहिछो एटी हाकर आंजार रेसिपि जेतु आमार अहोमिया परियालर घरे घरे आमी बनाय खाउ। आंजाबिध होइसे भेदालता हाकर आंजा। सकलोरे निजर निजर पद्धति आछे, सकलो निजर निजर धरणे बनाय, किन्तु मयनो केनेके बनाउ ताके भाबिलु आपनालोकर लगत शेयर करू। गतिके साबो रेसिपिटो भिडिओटो केखलोके साबो बुली आशा करिछो। आरो जदि भाल पाए तेने होले लाइक करिबो, शेयर करिबो आरो मोर चेनेलटो सबस्क्राइब करिबोले नापाहरिबो। लगते बेल आइकनटो टिपि अल करि थबो, तेतिया मोर आहिबोलोके भिडिओ आरो ब्लग समूहर बिषये आपनालोके नोटिफिकेशन पाबो। गतिके पलम नकरि आहक रेसिपिटो लै जाउ। आंजाखन बनाबोलै मय दुटा डांगर डांगर पियाज काटि लैछो, অলপ আদা নহৰু লৈছোঁ আৰু ভেদাইলতা শাক লৈছোঁ। লগতে লৈছোঁ এচামুচ জিৰা আৰু এচামুচ গোটা জালুক। মাছ এয়া তিনি পিচ লৈছোঁ। এতিয়া মিক্সিৰ জাৰ এটাত ভেদাইলতাখিনি লৈ লৈছোঁ। ইয়াতে আমি পিঁয়াজ আদা নহৰু গোটেইখিনি দি একেলগে পেষ্ট বনাই ল'ব লাগিব। এয়া পিঁয়াজ দিছোঁ আৰু লগতে আদা নহৰু খিনিও দি দিছোঁ। আৰু ইয়াৰ লগতে গোটা জিৰা আৰু জালুকখিনিও দি দিম। এতিয়া গোটেইখিনি ভালদৰে মিক্সিত পিহি এটা মিহি পেষ্ট বনাই ল'ব লাগিব। এয়া পেষ্টখিনি বনাই ল'লোঁ। লগতে আঞ্জাত দিবলৈ তিনিটা মিডিয়াম চাইজৰ আলু লৈছোঁ। এতিয়া পেনখন গৰম হ'বলৈ দি তাতে তেল দিম। তেল গৰম হ'লে তাতে মাছ কেইপিচ ভাজি ল'ম। এয়া মাছখিনি ৰঙচুৱা হোৱাকৈ ভাজি লৈছোঁ। এতিয়া মাছকেইডোখৰ কাঢ়ি ল'ম। এতিয়া সেই তেলতে এচামুচ পাঁচফোৰণ দিছোঁ। পাঁচফোৰণকেইটা অলপ ৰঙচুৱা হ'লে তাতে শাকৰ পেষ্টখিনি দি দিম। এতিয়া শাকৰ পেষ্টটো ভালদৰে ভাজি ল'ব লাগিব। পানীখিনি শুকাই যোৱাকৈ লৰাই লৰাই অলপ ভালদৰে ভাজি ল'ব লাগিব। অলপ দেৰি ভাজি লৈ এতিয়া ইয়াতে অলপ হালধি গুড়ি দিছোঁ। হালধি গুড়িখিনি ভালকৈ শাকৰ লগত মিহলি হৈ যোৱাকৈ লৰাই লৰাই ভাজি ল'ব লাগিব। হালধিৰ কেঁচা গোন্ধ এটা থাকে, সেই গোন্ধটো যোৱালৈকে ভালদৰে ভাজি ল'ব লাগিব। এতিয়া ইয়াতে আলু কেইপিচো দি দিছোঁ। এইখিনিও একেলগে শাকৰ লগতে ভাজি ল'ম। তেতিয়া পিছত সিজিবলৈ সময়টো কমকৈ লাগে আৰু সোনকালেই হৈ যায়। সেয়েহে আলুখিনি দি এতিয়া অলপ শুকাই যোৱাকৈ ভাজি ল'লোঁ। এতিয়া ইয়াত জোলৰ জোখাৰে পানী দি ল'ব লাগিব। এতিয়া ভালদৰে লৰাই লৈ পানীখিনি ভালদৰে উতল এটা অহালৈকে গৰম কৰিব লাগিব। এয়া দেখিছে পানীখিনি উতলি আহিলে। এতিয়া ইয়াতে অলপ আলুখিনি ভাঙি দিম। পিছত মাছখিনি দিলে আলু ভাঙিবলৈ দিগদাৰ হয়, সেয়েহে আগতে আলুখিনি ভাঙি অলপ জোলখিনি ডাঠ কৰি ল'ম। এতিয়া ইয়াতে মাছ কেইপিচ দি দিম। মাছখিনি অলপ ইলুটি সিলুটিকৈ লৰাই জোলখিনি ভালকৈ গাত লাগি যাবলৈ দিব লাগিব। ভালদৰে লৰাই লৈ এতিয়া ইয়াতে জোখমতে নিমখ দি দিব লাগিব। এতিয়া ঢাকোন লগাই দি মাছখিনি ভালদৰে জোলখিনিৰ সৈতে উতলিবলৈ দিব লাগিব। তেতিয়াহে মাছৰ ৰসটো জোলৰ লগত ভালদৰে মিহলি হ'ব। এয়া ঢাকোন আঁতৰাই চাইছোঁ, আমাৰ জোলখিনি প্ৰায় ৰেডি হৈ গৈছে। আমাৰ ভেদাইলতাৰ জোল ৰেডি হৈ গ'ল। এই জোল খাবলৈ খুবেই সোৱাদযুক্ত হয় আৰু মাছটি খালে আৰু ভাল লাগে।
বৰডিও খাব পাৰি, দাইলৰ বৰডিও আপোনালোকে এইবিধ জোল বনাই খাব পাৰে, মাছ দিব লাগিব বুলি কথা নাই। গতিকে আশা কৰিছোঁ আপোনালোকে জোলবিধ বনাই খাই চাব, আৰু যদি ভাল পায় মোৰ ৰেচিপিটো তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে, লগতে বেল আইকনটো টিপি অল কৰি ল'ব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ বিষয়ে আপোনালোকে ন'টিফিকেশ্যন পাব। আজিলৈ আহিছোঁ, ধন্যবাদ।